কেতিয়াবা এনেকুৱা হয় কিছুমান মানুহ এটা ৰিলেশ্যনশ্বিপত থাকি বোৰ হৈ যায়। কিয় হয়? দেট ইজ বিকজ অফ চাম এবচেঞ্চ। বাট ৰিলেশ্যনশ্বিপ যেতিয়া বহুত বছৰ বা বহুত পুৰণি হৈ যায় বা লং ডিষ্টেঞ্চ হয়, তেতিয়া মানুহৰ এটা আমনিদায়ক চিটুৱেশ্যন আহি পৰে আৰু তেতিয়াই বেলেগ বেলেগ মানুহৰ লগত কথা পাতিলে আকৌ সেই ইণ্টাৰেষ্টটো উভতি আহে। প্ৰথমতে যেতিয়া বয়ফ্ৰেণ্ডৰ পৰা ইম্পৰ্টেঞ্চটো পোৱা যায় বা গাৰ্লফ্ৰেণ্ডৰ পৰা ইম্পৰ্টেঞ্চটো পোৱা যায়, ৰিলেশ্যনশ্বিপত আহি যোৱাৰ পিছত লাহে লাহে প্ৰায়ৰিটিজবোৰ চেঞ্জ হৈ যায়, ইম্পৰ্টেঞ্চবোৰ কমি যোৱা যায়। সেই ইম্পৰ্টেঞ্চটো যেতিয়া আকৌ থাৰ্ড পাৰ্চনৰ পৰা পোৱা যায়, তেতিয়া কিন্তু তেওঁৰ পিনে অট'মেটিকেলি মানুহৰ মনটো পিছলি যোৱা যায়। দেট ইজ দ্য টাইম ৱেৰ ইউ হেভ টু কণ্ট্ৰল ইয়াৰ ইম'শ্যনছ। দেট ইজ দ্য টাইম ইউ হেভ টু আণ্ডাৰষ্টেণ্ড দেট ইউ আৰ কমিটেড উইথ চামৱান, এণ্ড দেট ইজ দ্য টাইম যেতিয়া লাইফে আৰু লাভে আপোনাৰ পৰা পৰীক্ষা লয়। আৰু সেইটোৱে হ'ল আজি ৰূপালী আৰু উৎপলৰ ক্ষেত্ৰত। ভাল, আৰু কিছু কথা লিখিছে।